হাই এভৰিৱান ঠাণ্ডা আহিছে যিহেতু ঠাণ্ডা দিনত ছালবিলাক শুকান হৈ যায় না তাৰ কাৰণে ভাবিলোঁ এটা ফেচ পেক বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ চবৰে ছালবিলাক শুকান হৈয়ে যায় তাৰ কাৰণে লৈছোঁ বেচন এচামুচ আৰু চামনিটো মই খায়ো ভাল পাওঁ লগায়ো ভাল পাওঁ আৰু তাৰ লগত স্ক্ৰাবৰ কাৰণে লৈছোঁ পিঠাগুড়ি এচামুচ আৰু এতিয়া পেষ্টটো ভালকৈ বনাই লৈ এতিয়া মুখত লগাম আৰু এই পেষ্টটো ঠাণ্ডা দিনত যদি সপ্তাহত 2 বাৰ বা 3 বাৰ লগাব পাৰি তেতিয়াহ'লে স্কিনখন বহুত ব্ৰাইটনেছ আহিব তাৰপিছত কলা কলা যিবিলাক তিল পৰাৰ দৰে পৰে সেইবিলাক নোহোৱা হ'ব তাৰপিছত ব্লেক হেডছ নোহোৱা হ'ব বহুত ভাল আৰু মই মুখত লগাই হাততো লগালোঁ যিহেতু হাতবিলাকো ঠাণ্ডাৰ দিনত শুকান হৈ পৰে স্কিনৰ য'তে ত'তেই লগাব পাৰি এইটো মানে পেক বহুত ভাল হয় আপোনালোকে ট্ৰাই কৰিব আৰু ইয়াৰ ৰিজাল্টটো ইমান ভাল পাব আচলতে আৰু এইখিনি বেচন বা গাখীৰ বেলেগ বেলেগ প্ৰকাৰৰ ইউজ কৰিব পাৰি তো মই দেখাই যাম আপোনালোকে চাই যাব সেইবিলাক আৰু ইয়াৰ চাম মোৰ গ্ল' বহুত ধুনীয়া গ্ল' আহিছে আপোনালোকে ট্ৰাই কৰিব এটা প্ৰগ্ৰেম আছে তাৰ কাৰণে যাব ওলাইছোঁ ঘৰত আৰু ঘৰত যাব ওলাই চালোঁ যে মোৰ এয়াৰিং নাই মানে চিম্পল এয়াৰিং এযোৰো নাই ভাবিলোঁ জল্দি কিবা কৰি বনাই দিওঁ আৰু এয়াৰিংযোৰ বনাবৰ কাৰণে বেছি যোগাৰো নালাগে আৰু বেছি কষ্টও নহয় সেইকাৰণে একদম যোৱাৰ আগত মানে 10 মিনিটৰ ভিতৰত হৈয়ে গৈছে মোৰ এয়াৰিংযোৰ কেনেকৈ বনালোঁ আপোনালোকে চাওকচোন এনেকুৱা কলা কলা মণি লৈছোঁ আৰু এনেকুৱা মানে কি সূতা ল'ব পাৰে যদি তেনেকুৱা নাইলনৰ থ্ৰেড নাই সূতা লৈছোঁ আৰু আই পিন লৈছোঁ এইকেইটাই হ'ল মেইন বস্তু তো এইকেইটা লগাই মই একদম চিম্পলকৈ বনাইছোঁ যাতে লাইট ৱেইটো হয় আৰু বহুত জল্দি হৈ যায় তাৰপিছত লৈছোঁ হুক এইখিনি লগোৱাৰ পিছত মোৰ কমপ্লিট হৈ গ'ল এটা মই ভাবিলোঁ পিছত হেঙিং এটা কৰি দিওঁ তাৰ কাৰণে এটা আকৌ সৰু মণি লৈছোঁ লৈ এইখিনি ওলমাই দিছোঁ ফাইনেল লুকটো চাওক কেনেকুৱা হৈছে সেয়া কোৰিয়ান ষ্টাইলৰ ইয়াৰিং বনাই দিলোঁ জল্দি কেনেকুৱা হৈছে কমেণ্টত জনাব একেলগে ঘৰত যাব ওলাওঁতে ইয়াৰিংযোৰ পিন্ধি আপোনালোকক দেখালোঁ কেনেকুৱা হৈছে কমেণ্টত জনাব অলপ মই মাজতে বেকা কৰি দিছোঁ ৰেডি হৈ গ'লোঁ এতিয়া যাওঁ ঘৰত কালি এটা প্ৰগ্ৰেম আছে তাত যাম মানে কালি যদি যাওঁ তাৰ পৰা তেতিয়াহ'লে অলপ দেৰি হৈ যাব ইয়াৰ পৰা যাওঁতে সেইকাৰণে আজি মাইনা আৰু মই যাম বাবাৰ স্কুল আছে ই নাযায় লগ পাই আছোঁ ঘৰত আমি আৰু মোবাইলত আব্বাই টাইলছ দাঙি আছে আৰু আমাৰ নানি পঢ়ি আছে ওপৰত টাইলছ দি আছে কাৰণে আৰু আমাৰ ৰুমকেইটা ভাঙিছে এইফালে যিকেইটা আমাৰ থকা ৰুম আছিল সেইকেইটা ভাঙি পেলাইছে এইটো ৰুমে বাকী আছে আমাৰ ৰুমকেইটা পূৰা চেঞ্জ হৈছে কাৰণ তাৰে যিমান বস্তু আছিল বিচনা গাইছে ইয়াতে এতিয়া দুখন বিচনা হৈছে একচুৱেলি ভালো লগা হৈছে কাৰণ ৰুমবিলাক ডাঙৰ হ'লে বস্তু থাকিলে ভালো লাগে এতিয়া আমি কাপোৰ চাপোৰ চেঞ্জ কৰি লওঁ না বাথৰুম যাবা যোৱা এইফালে আমাৰ ঘৰৰ কাম চলি আছে ওপৰত ৰ'বা তোমাক দেখাই না ডাঙৰ আব্বাক মাতা ডাঙৰ আব্বাক ভাত খাব মাতা ওপৰত আছে আব্বা তাক ভাত খাব মাতি আছে আৰু ঠাণ্ডা আমাৰ ইয়াতে বহুত ঠাণ্ডা আহে এইখিনি টাইমৰ পৰা ৰ'দ নপৰে ঠাণ্ডা লাগিছে মোৰ 2টা বাজিছে এতিয়া যাওঁ ভাত খাই লওঁ শাক আৰু মাংস চুপ এইফালে আব্বাক মাতি আছে অহাই নাই ভাত খাব একবাৰ টেষ্টি কৰি চাওঁ কেনেকুৱা হৈছে টেষ্টি শাকৰ চুপ মই ইমান ভাল পাওঁ মাংস দি বনাইছে আৰু টেষ্টি আৰু মাকবিলাকৰ বনালেতো ভালেই লাগে বিলাকৰ অৱস্থা একদমেই নোহোৱা হৈছে ইগন'ৰ কৰিব কাৰণ সেইফালে যিফালে আমাৰ এই 2টা ৰুম আছিল সেই 2টা ৰুম ভাঙিছে তাতে চিৰি বনাব এখন দৰ্জা খুলিবই নাদে পাৰি এইফালে চিৰি বনাব সেইকাৰণে 2টা ভাঙি দিছে আমি এতিয়া যাব ওলালোঁ ক'ত হাই ফ্ৰেণ্ডছ আমি যাব ওলাইছোঁ এতিয়া বিদ্যালয়লৈ ফাংচন চাবলৈ
বিদ্যালয়লৈ অঁ কি আৰু আমি আমাৰ সৰু কালিৰ স্কুলত হেৰি চাব যাওঁ ফাংচন চাব যাওঁ একচুৱেলি মই গম নাপাওঁ ফাংচন আছে বুলি সেইকাৰণে আৰু আজি কাপোৰ পিন্ধি আহিছিলোঁ এযোৰ কাপোৰ আনিছোঁ কালিৰ কাৰণে সেইকাৰণে পিন্ধা নাই আৰু ঠাণ্ডা লাগিব ন অঁ সেইযোৰ কাপোৰ পিন্ধি লওঁ ঠাণ্ডা আহোঁতে ঠাণ্ডা হ'ব এতিয়া 4টামান বাজিলে কিজানি কি তইনা ক'ত আমাৰ আচল মানুহ জমনি মানুহ আন্ধাৰ হ'লে আন্ধাৰ হৈ গ'ল বেক চাইডে পাৰি বেবি য়েছ য়েছ Hi friends, আমি here আছো আমাৰ স্কুল আমাৰ এক স্কুল হয় অঁ আমি মৰমৰ স্কুল হয় মোৰ কিমান বছৰ হ'ল বা মোৰ বেছি বছৰ হ'ল এইয়া ফটো আগত না কথা নাই স্টেম থাকে নাথাকে এইটো কথা নাই যে ডাবলি দিব লাগিল ও এ আমাৰ গায়কনি বাইদেউ নাম কৈ দিয়া আপোনাৰ হাই ফ্রেন্ডস তোম নর হবে হাই ফ্রেন্ডস নিজে যাচ্ছি ক্যামেরাতে যেমন নালাগে গুৱাহাটী ইউনিভাৰ্চিটি তেজপুৰ ইউনিভাৰ্চিটি আপোনাৰ হেৰি ডাউনটাউন ইউনিভাৰ্চিটি এইবিলাকত আমাক যাব নালাগে কলেজবিলাকৰ ইউনিভাৰ্চিটিৰ শাখা থাকিব গতিকে এইটো হ'ল ফাৰ্ষ্ট ডেন্সটো যিটো মানে ষ্টাৰ্ট কৰাৰ আগতে কৰে আৰু মানে প্ৰগ্ৰেম এটা ষ্টাৰ্ট কৰাৰ আগতে তো সেইটো ডেন্স আৰু অসমীয়া চোতালতে এইটো গানত ডেন্স কৰিছিল আৰু প্ৰায় 30টামান ছোৱালী একেলগে বিহু নাচ কৰিছে গ্ৰুপ ইমান ভাল লাগিছিল কিন্তু গানটো দিব পাৰিলে বহুত ভাল লাগিল হয় উপায় নাই এইফালে মাতিছে জেৰিফাক সম্বৰ্ধনা জনাবৰ কাৰণে কাৰণ তাই গান মাৰে ইয়াতে বুলি নহয় ষ্টেজ প্ৰগ্ৰেম কৰে তাৰপিছত বিহু ফাংচনবিলাকত যায় আৰু টিভি প্ৰগ্ৰেমো কৰিছে বহুতকেইটা তো এনেকুৱা আকৌ ছাৰতেও তাইক গান গাবৰ কাৰণে মাতিছে আৰু গান গোৱাৰ আগত যিটো সম্বৰ্ধনা জনায় সেইটো জনাবৰ কাৰণে ষ্টেজত গৈছে আৰু তাৰপিছত তাই গানো মাৰিব কিন্তু বেড লাক যিটো মোবাইলত ট্ৰেক হয় সেইটোত লগাব সেইকাৰণে মই গানবিলাক শুনাব নোৱাৰিম কিন্তু ভাল লাগিছে আৰু এইটো মোৰ লগৰ এজনীৰ ল'ৰা ডাঙৰটো কি এনেকুৱা মদাহী ডেন্স কৰিছে কি ক'ম আৰু আমি ফাংচন চাই আহিলোঁ আৰু ফাংচনখন বহুত ভাল লাগিছিল ইমান দিনৰ মূৰত ফাংচন চাইছোঁ তাতে স্কুলত সৰুৰ কথা বহুত মনত পৰিছে কিন্তু ভিডিঅ' কৰা নহ'ল কাৰণ কিয় কপিৰাইট লাগি যায় সেইকাৰণে ভিডিঅ' নকৰিলোঁ আৰু গোটেইখিনি অলপ দুটামানত কৰিলোঁ নেকি আৰু মোবাইলত একদমেই চাৰ্জ নাছিল চাৰ্জাৰ আনিব পাৰিছোঁ এতিয়া মই ব'ৰ পৰা চাৰ্জাৰ আনি চাৰ্জ দিছোঁ তো এতিয়া অলপ চাৰ্জ হৈ লওক তাৰপিছত যাওঁ ভাত খাবৰ কাৰণে আম্মা মাতি আছে পূৰা খং উঠিছে আৰু